এই বন্ধু ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ShariaN Masud। তো আজি আমি রামধেনু দেখুৱাম। ৰামধেনুৰ কাৰণে আপোনালোকৰ কোনো ধৰণৰ আশা কৰি পিনে চাব নালাগে। আপোনালোকে ডাইৰেক্ট ৰামধেনু দেখা পায়। ৰামধেনুৰ কাৰণে কোনো ধৰণৰ ডাৱৰৰ পিনে চাব নালাগে। ডাৱৰৰ কাৰণে কোনো ধৰণৰ অপেক্ষা কৰিব নালাগে। কোনো ধৰণৰ বৰষুণৰ কাৰণে অপেক্ষা কৰিব নালাগে। আপোনালোকে ডাইৰেক্ট ৰামধেনুখন দেখা পাব। তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু এটা কথা, ভিডিঅ'টোত অলপো স্ক্ৰিপ্ট নকৰিব, ডাইৰেক্ট ভিডিঅ'টো একদম মন দি ভিডিঅ'টো চাব। তেনেহ'লে আহক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। তো সাধাৰণতে আমি আকাশত ৰামধেনু এনেকাই দেখা পাওঁ। তো এতিয়া আপোনালোকে চাই আছে যে আকাশত ৰামধেনু দেখা পাই আছে। তো এতিয়া এইটো ৰামধেনুৰ মাজত এতিয়া ব্লু কালাৰ আৰু পিংক কালাৰৰ মাজত এটা ডট দেখা পাই আছে। এই ডটৰ পিনে আপোনালোকে 30 ছেকেণ্ড চাই থাকিব লাগিব। আৰু তাৰপিছত আপোনালোকে চাই থকাৰ পিছত আপোনালোকৰ চকুটো অলপমান এনেকা কৰি তাৰপিছত আপোনালোকে কোনো এটা দেৱালৰ পিনে চাব। তো আপোনালোকে ডাইৰেক্ট ৰামধেনুখন দেখা পাব। তো এতিয়া চাই থাকক 30 ছেকেণ্ডমান কোনো এটা গৰি ধৰি পেলাই চাই থাকক। তো কমেণ্ট কৰি কওক ভিডিঅ'টো কেনেকুৱা লাগিলে। যদি ভিডিঅ'টোৰ পৰা কিবা এটা জানিলে বুজিলে শিকিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এইটো মোৰ নতুন চেনেল হয়, যদি কোনো ধৰণৰ ভুল হয় তেনেহ'লে ক্ষমা কৰিব।